Hello dear students, welcome to my channel Learn English with Sophie. And in today's video lecture, I am going to discuss with you a very beautiful poem titled The Voice of the Rain by Walt Whitman. So let's get started. প্ৰথমতে আমি কবিৰ বিষয়ে অলপ জানি লওঁ। তোমালোকে যে ছবিখনত দেখিব পাৰিছা, এখেত হ'ল আমাৰ কবি ৱাল্ট হুইটমেন। আৰু ৱাল্ট হুইটমেনৰ জন্ম হৈছিলে 1819 আৰু মৃত্যু হৈছিলে ইন দ্য ইয়াৰ 1892. Walt Whitman was a famous American poet, essayist and journalist. Walt Whitman আছিলে আমেৰিকাৰ এজন বিখ্যাত কবি, এছেইষ্ট বা প্ৰবন্ধকাৰ আৰু এজন সাংবাদিক। Whitman received limited formal education. Whitmanৰ আৰ্থিক অৱস্থা ইমান ভাল নথকাৰ কাৰণে ইমান বেছি আনুষ্ঠানিক শিক্ষা লাভ কৰিব পৰা নাছিলে। At age 11, he left formal schooling to go to work. আৰু 11 বছৰ বয়সত তাক স্কুল এৰিব লগা হয় আৰু কাম কৰা ষ্টাৰ্ট কৰে। He worked as a journalist, a teacher and a government clerk. আৰু হুইটমেনে তাৰ জীৱনত এজন জাৰ্নালিষ্ট, এজন টিচাৰ আৰু এজন গভৰ্ণমেণ্ট ক্লাৰ্ক হিচাপে কাম কৰে। He is often called as the father of free verse. Walt Whitmanক ফ্ৰী ভাৰ্ছৰ ফাদাৰ বুলি কোৱা হয়। এতিয়া ফ্ৰী ভাৰ্ছ কি? ফ্ৰী ভাৰ্ছ হ'ল সেইবিলাক কবিতা যিবিলাক কবিতাৰ কোনো এটা ছিষ্টেমেটিক ৰাইম স্কিম নাই। চ' ৱাল্ট হুইটমেনক সেই কবিতাবিলাকৰ ফ্ৰী ভাৰ্ছ কবিতাৰ ফাদাৰ বুলি কোৱা হৈছিলে। লিভছ অফ গ্ৰাছ ইজ হিজ মষ্ট ফেমাছ পয়েট্ৰি কালেকশ্যন। ৱাল্ট হুইটমেনৰ সৰ্বশ্ৰেষ্ঠ কবিতা পুথিৰ নাম আছিলে লিভছ অফ গ্ৰাছ। চ' এয়া আছিল আমাৰ কবিৰ বিষয়ে চমু বিৱৰণ। এতিয়া আমি কবিতাটোৰ বিষয়ে অলপ জানি লওঁ। চেণ্ট্ৰেল আইডিয়া অফ দ্য পয়েম। The poem, The Voice of the Rain, talks about the eternal role that the rain plays in nurturing, quenching, and purifying the various elements of earth. যুগ যুগ ধৰি বৰষুণে কেনেদৰে আমাক লালন পালন কৰি আহিছে, কেনেদৰে আমাৰ পিয়াহ মিটাই আহি আছে, কেনেদৰে এই পৃথিৱীৰ বিভিন্ন বস্তুবিলাকক বিশুদ্ধকৰণ কৰি আছে, এই ৰোলবিলাকৰ বিষয়ে এই কবিতাটোত আলোচনা কৰা হৈছে। The rain rises unseen as vapor to the sky, floats as clouds and descends again to the land. বৰষুণে মাটিৰ পৰা কেনেদৰে ওপৰত উঠে, মেঘ হিচাপে কেনেদৰে অপংগী থাকে আৰু কেনেকৈ আকৌ তলত নামি আহে তাৰ বিষয়ে ইয়াতে কবিয়ে আলোচনা কৰিছে। The rain itself is explaining to the reader about its origin, work and its cyclic movement. আৰু এই কবিতাটোত বৰষুণ নিজেই আলোচনা কৰি আছে যে তাৰ উৎপত্তি ক'ৰ পৰা হৈছে, বৰষুণে কি কাম কৰে আৰু বৰষুণৰ যি চাইক্লিক মুভমেণ্ট সেই কথা নিজেই ব্যাখ্যা কৰি আছে। চ' এয়া আছিল আমাৰ কবিতাটোৰ চেণ্ট্ৰেল আইডিয়া। এতিয়া আমি কবিতাটোৰ লাইন বাই লাইন এক্সপ্লেনেশ্যন কৰোঁ। এই কবিতাটোত আচলতে কবি আৰু বৰষুণৰ মাজত এটা কাল্পনিক কনভাৰ্চেশ্যন হৈ আছে আৰু কবিয়ে বৰষুণক সুধি আছে যে তুমি কোন। And who art thou? said I to the soft falling shower. Shower মানে হ'ল বৰষুণ। চ' কবিয়ে যেতিয়া দেখে বৰষুণ পৰি আছে তেতিয়া এই বৰষুণক সুধিছিলে যে তুমি কোন। Which strange to tell gave me an answer. আৰু কবিয়ে আচৰিত হৈছিলে কিয়? কাৰণ বৰষুণে কবিক আনচাৰ দিছে। As here translated. আৰু যি এনচাৰ দিছে তাকে কবিয়ে আমাৰ কাৰণে আমাৰ বুজাৰ সুবিধাৰ্থে ইয়াতে অনুবাদ কৰিছে। I am the poem of the earth, said the voice of the rain. আৰু বৰষুণে কি আনচাৰ দিছিলে যে I am the poem of the earth, মই এই পৃথিৱীৰ কবিতা। Eternal I rise impalpable out of the land and the bottomless sea. চ' বৰষুণে কৈ আছে যে মই চিৰদিনৰ কাৰণে এই মাটি আৰু সাগৰৰ তলিৰ পৰা ওপৰৰ পিনে উঠো। ইটাৰনেল মানে হ'ল লাষ্টিং অৰ এক্সিষ্টিং ফৰ এভাৰ, যি চিৰদিনৰ কাৰণে জীয়াই থাকে। আৰু ইম্পেলপাবেল মানে হ'ল আনএবল টু বি ফেল্ট বাই টাচ, যাক আমি টাচ কৰি ফিল কৰিব নোৱাৰোঁ। ইয়াতে বৰষুণে কিয় কৈছে যে সি ইম্পেলপাবেল? কাৰণ যেতিয়া বৰষুণে মাটিৰ পৰা বাষ্প হৈ ওপৰৰ পিনে উঠে, সেই বাষ্প আকাৰত আমি সেই বৰষুণক টাচ কৰি ফিল কৰিব নোৱাৰোঁ। তাৰ কাৰণে বৰষুণে কৈ আছে যে আই ৰাইজ ইম্পেলপাবেল, মই ওপৰৰ পিনে উঠোঁ আৰু এনে অৱস্থাত উঠোঁ যে মানুহ মোক টাচ কৰি ফিল কৰিব নোৱাৰে। আপৱাৰ্ড টু হেভেন, আৰু ক'ত যায়? ওপৰৰ পিনে যায়। ওপৰৰ ক'ত? স্বৰ্গত। আমি সাধাৰণতে ধৰি লওঁ যে স্বৰ্গ ওপৰত থাকে বা আকাশত থাকে। চ' বৰষুণে কৈ আছে যে মই ওপৰৰ পিনে ক'ত যাওঁ? আকাশত যাওঁ। Whence vaguely form altogether changed. আৰু যেতিয়া মই আকাশত যাওঁ তেতিয়া মোৰ ফৰ্মটো মই চেঞ্জ কৰি দিওঁ, কমপ্লিটলি চেঞ্জ কৰি দিওঁ। এণ্ড ইয়েট দ্য ছেইম, তথাপিও মই একে বস্তুৱে থাকোঁ।
তাৰ মানে ইয়াতে কবি কৈছে যেতিয়া মাটিৰ পৰা যি পানীত আছে বা সাগৰৰ তলিত যি পানীত আছে তাৰ পৰা যি বাষ্প হৈ যায়, যেতিয়া বাষ্প হওঁতে এটা ফৰ্ম চেঞ্জ হয় আৰু বাষ্প হোৱাৰ পিছত আকৌ আকাশত গৈ আৰু আনটো ফৰ্ম হয়। কি ফৰ্ম হয়? সেইটো ক্লাউড ফৰ্ম বা মেঘৰ ফৰ্ম গঠন কৰে। চ' তাৰ কথা কৈছে যে ভেগলি ফৰ্মড অল টুগেডাৰ চেঞ্জড, যে মোৰ ফৰ্মটো চেঞ্জ হয় কিন্তু তথাপিও মই একে বস্তুৱে থাকোঁ। আমাৰ যি মূল উপাদান সেইটো একেই থাকে, সেইটো পানীয়ে থাকে। বাষ্প হ'লেও পানী থাকে, মেঘ হ'লেও পানী থাকে আৰু যেতিয়া বৰষুণ তেতিয়াও পানী। চ' তাকে কৈছে I descend to lave the droughts, atomies, dust layers of the globe. মই তলত নামি আহোঁ পৃথিৱীৰ পৰা খৰাং বতৰ আঁতৰাই দিয়াৰ কাৰণে। পৃথিৱীৰ যি ধূলি মাকতি আছে সেই সকলো ধূলি মাকতিবিলাক ৱাছ কৰি দিয়াৰ কাৰণে। And all that in them without me were seeds only. আৰু বৰষুণে কৈ আছে পৃথিৱীত যিমান বস্তু আছে সেই সিমানখিনি বস্তু মোৰ অবিহনে অকল বীজ হৈয়ে থাকে, লেটেণ্ট আনবৰ্ণ। আৰু এই বীজবিলাক সুপ্ত অৱস্থাত থাকে আৰু সিহঁতৰ জন্ম নহয়। ফৰ এক্সাম্পল, এটা বীজ আছে, যদি আমি বীজটো এনে ৰাখি দিওঁ তেন্তে এই বীজৰ পৰা গজালি নেমেলে, এই বীজটো ডাঙৰ গছ নহ'ব। কিন্তু যেতিয়া বৰষুণ দিব, পানী পৰিব, আমি অলপ নাৰ্চাৰ কৰিম, অলপ নৰিছ কৰিম, তেতিয়া এই বীজটোৰ পৰা গজালি মেলিব, পাত ওলাব আৰু এই গছটো লহপহকৈ এটা ডাঙৰ গছত পৰিণত হ'ব। কিন্তু এই সকলোখিনি বস্তু পানী বা বৰষুণৰ অবিহনে নহয়। চ' বৰষুণে তাৰে কথা কৈছে যে মই অবিহনে এই পৃথিৱীত যিমান বস্তু আছে সেই সকলোবোৰ বস্তুৱে প্ৰাণহীন সুপ্ত অৱস্থাত থাকে। যেতিয়া বৰষুণ দিয়ে তেতিয়াহে সিহঁতে প্ৰাণ পায় বা জীৱন পায়। এণ্ড ফৰ এভাৰ বাই ডে এণ্ড নাইট আই গিভ বেক লাইফ টু মাই অ'ন অৰিজিন। আৰু বৰষুণে কৈ আছে যে ফৰ এভাৰ সদায় চিৰদিনে, বাই ডে এণ্ড নাইট সদায় দিনে ৰাতিয়ে মই কি কৰোঁ? আই গিভ বেক লাইফ টু মাই অ'ন অৰিজিন। মই জীৱন দিওঁ। কাক দিওঁ? টু মাই অ'ন অৰিজিন। এই পৃথিৱীৰ পৰা মই যে ওপৰত উঠিছোঁ, পৃথিৱীত যিমানবিলাক বস্তু আছে সেই সকলোবিলাক বস্তুকে মই আকৌ জীৱন দিওঁ। মই যে এক্সাম্পল দিলোঁ, এটা বীজ শুকান অৱস্থাত যেতিয়া বৰষুণ দিয়ে, পানী দিয়া হয়, তেতিয়া সেই বীজটো গজালি মেলে, নতুন এটা জীৱন পায়, তাৰে কথা কৈছে। এণ্ড মেক পিয়'ৰ এণ্ড বিউটিফাই ইট। আৰু যেতিয়া বৰষুণ দিয়ে তেতিয়া আমাৰ কি হয়? গছ গছনিবিলাক পূৰা সেউজীয়া হৈ যায়। আমাৰ গোটেই পৃথিৱী দেখাত বহুত ধুনীয়া হৈ পৰে। আৰু এই বৰষুণ অহাৰ পিছত এই পৃথিৱী গোটেই বিশুদ্ধ হৈ যায়, পিয়'ৰ হৈ যায়। চ' তাৰে কথা কৈছে ইয়াতে বৰষুণে। For song issuing from its birthplace after fulfillment, wandering, wrecked or unwrecked, duly with love returns. কবিয়ে ইয়াতে বৰষুণক গানৰ লগত তুলনা কৰিছে। গান এটা যেতিয়া ছিংগাৰ এজনে বনোৱাৰ পিছত সেই গানটো ৰিলিজ কৰে আৰু ৰিলিজ কৰাৰ পিছত অডিয়েঞ্চবিলাকে এই গানবিলাক শুনি সিহঁতে ভাল পোৱা দিয়ে আৰু এই ভাল পোৱাৰ পিছত গান আকৌ ছিংগাৰৰ ওচৰত উভতি আহে। তেনেদৰে বৰষুণো মাটিৰ পৰা ওপৰলৈ যায়, ওপৰৰ পৰা আকৌ বৰষুণৰ যি জন্মস্থান মাটি, সেই মাটিত উভতি আহে। ইয়াতে কবিয়ে এই লাইফ চাইকেলৰ কথা কৈছে বা চাইক্লিক মুভমেণ্ট যিটো আছে তাৰ কথাই কৈছে। চ' এয়া আছিল আমাৰ কবিতাটোৰ লাইন বাই লাইন এক্সপ্লেনেশ্যন। এতিয়া আমি কুইকলি ছাম আপ কৰোঁ আমি কি বুজিলোঁ। মই আগতে কৈছোঁ যে কবিতাটোত কবি আৰু বৰষুণৰ মাজত ইমাজিনেৰী কনভাৰচেশ্যন হৈ আছে আৰু এই কনভাৰচেশ্যনত কবিয়ে বৰষুণক তাৰ পৰিচয় সুধিছিলে আৰু তাৰ উত্তৰত বৰষুণে কৈছিলে আই এম দ্য পয়েম অফ দ্য আৰ্থ। মই এই পৃথিৱীৰ কবিতা। I rise out of the land and bottomless sea like something which cannot be touched. আৰু মই পৃথিৱীৰ মাটিৰ পৰা বা সাগৰৰ পৰা মই ওপৰৰ পিনে উঠি যাওঁ। I rise upward to the sky where I change my form. আৰু মই যেতিয়া ওপৰত উঠোঁ তেতিয়া মই মোৰ আকাৰ বা ফৰ্ম চেঞ্জ কৰি পেলাওঁ। Then I fall down on the surface of the earth to wash or bathe the drops, atoms, dust, etc. আৰু মেঘৰ পৰা মই বৰষুণ হৈ পৃথিৱীৰ কোলাত নামি আহোঁ আৰু মই খৰাং শেষ কৰি দিওঁ। মই পৃথিৱীৰ যি ধূলি মাকতি আছে সেই সকলোবিলাকে ৱাছ কৰি দিওঁ। এভৰিথিং ইন আৰ্থ উইদাউট ৰেইন ইজ চিড অনলি, লেটেণ্ট আনবৰ্ণ। আৰু বৰষুণ অবিহনে পৃথিৱীত যিমানবোৰ বস্তু আছে সেই সকলোবোৰ বস্তু লেটেণ্ট বা সুপ্ত অৱস্থাত থাকে, আনবৰ্ণ হৈ থাকে, যাৰ জন্মই নহয়। She gives life to different organisms of the earth. আৰু বৰষুণ অহাৰ পিছতে পৃথিৱীত বিভিন্ন অৰ্গানিজমৰ জীৱন পায়। She purifies and beautifies the earth. বৰষুণে আহি এই আমাৰ পৃথিৱীক পিউৰিফাই কৰে আৰু সৌন্দৰ্য বৃদ্ধি কৰে। চ' এয়া আছিল আমাৰ কবিতাটোৰ শ্বৰ্ট চামাৰী। আশা কৰোঁ তোমালোকে সকলোৱে বুজিব পাৰিছা। চ' থেংক ইউ ভেৰি মাছ ফৰ বিং উইথ মি। ইফ ইউ লাইক মাই ভিডিঅ'
Please like, share, and subscribe to my channel, Learn English with Sophie. Thank you.